এক দুই তিনিকে এইখিনি তো আলু বম দেখিছে, এইখিনি যেতিয়া ফুটিব এই লাইটাৰটো আনচোন, লাইটাৰটো এই ন এইটো লাইটাৰটো দেখিছেতো আপোনালোকে, তো এইটো লাইটাৰ এনে হ'লে জ্বলে, তো যেতিয়া এইটো মানে লগাই দিয়া হ'ব এনেকে ইয়াতে যদি ফুটি থাকে কি হৈ যাব পাৰে। লগতেতো আপোনালোকে দেখিছে এইকেইটা হৈছে আলু বম, তাৰপাছতে এইটো যে এইটো এইটো দেখিছে এইটো এইটো তলত থ'ব লাগিব, আলু বম এটা জ্বলাব লাগিব, তাৰপাছত এনেকৈ লৈ দমকে কিমান ফুটিব ফুটিব, এইটো ক'ত পাবগে পাবগে মানে। এইবাৰ আলু বম ফুটা হৈছে, এইটো এনেকে কৰিব, কিমান ওপৰলে চাব দেই আপোনালোকে, ষ্টাৰ্ট ভালকে জ্বলা আপু, কি বুঢ়াটো কৰিলি, তই উবিয়াব ভালকে উবিয়াব নাই পৰা, এটা অলপ দেৰি আগত জ্বলাইছিলে ভালকে নোৱাৰিলে, এবাৰ অকমান প্লেয়াৰটো বেলেগ অলপ, এবাৰ চাওঁ কেনে পাৰে নে নোৱাৰে, ষ্টাৰ্ট জ্বলা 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 ভালকে চাওঁ, ভালকে দেই উবিয়া, এবাৰ ভালকে উবিয়াই দিবা, এই মজা চাই থাকক, ক'ত পালেগে ক'ত পালেগে ক'ত, কি হয় এবাৰ দেখা যায়, চাই ল এতিয়া জ্বলাবলৈ টাইম হৈছে, কি হয় অপু জ্বলাই ঐ লেডিজ, এইটো এইটো চা ক'ত পলাইছ, ভাল গেলা হে মজা, কি হয় এবাৰ অলপ অলপ গ'লে কিনো হয় চাবলৈ চাওক, অকণমান দূৰত আহি পালোহি, কি হ'ব নাই ফুটা যে এতিয়ালৈকে, নাই ই নজ্বলালে নেকি, অপু নজ্বলালি ঐ, আধা কিলোমিটাৰ দূৰত পলাইছে, এইটো নজ্বলালে ঐ, ওচৰত নাযাবি পটককে জ্বলি থাকিব পাৰে, ফিউজ কৰা আছে, কি হ'ব এতিয়া, কি নুফুটিব, আৰে হাৱা বন্ধ হ'ল নহয়, সেইটো বোলে ভালকে নজ্বলালি ইমান স্পীড কৰিলি, নাই হোৱা নাই জ্বলা নাই জ্বলা, চাফাৰ নাই ইতা দেৰি নাহি হতা, লাঠি এটা বাদ দে, চাওঁচোন চাওঁ কি হ'ল, নজ্বলিলে ভালকে, ইমান ভয় মানুহ, আৰু ষ্টাৰ্ট কৰ পটাপট পটাপট, আৰু কাম নাই, ভালকে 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 দেই, মানুহ তহঁতি ওচৰ পা যা ওচৰ পা যা, অকণমান দেই সদায় এনেকে অকণমান নেকি, চব মানুহখিনি ওচৰতে আছ, আৰু কি হয় চাওঁ দেখা যায়, অ ভালকে জ্বলালে, পলা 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 সিজল, ও ইয়াতে দেখো পৰিলে, এইটো এইটো তো ঢাকিব নেপালো, হেনেকে জ্বলি গল, তথাপিও এইটো ফুটি, এইটো ফুটা কৰি দিলে, ইমান ভয় ক'ত থব পাৰে, ভাল গাতে লাগিলে, এইটো ঢাকিব নেপালো, হেনেকে জ্বলি গল, তথাপিও ইমান ভয় ক'ত থব,